আজি বেলেগ এটা ভিডিঅ' মই দেখাই আছোঁ। আহকচোন। নমস্কাৰ জনাইছোঁ সকলোকে। মই মীনাক্ষীয়ে এয়া মানে ভিডিঅ' কৰি দেখাইছোঁ, যিহেতু ব্লগ দিব লাগিব, সেইকাৰণে মই আজি আৰম্ভ কৰোঁ। এতিয়া চোতাল মচি আছোঁ। আজি মানে আমাৰ নতুনকৈ ঘৰত ধান আনিব, আৰু ধান আনিব লগা হ'লে চোতাল ঘৰ এইবিলাক চাফা চিকুণ কৰিব লাগে। ধান কৰি নহ'লে অনিষ্ট হ'ব, আৰু তাৰবাবে নতুনকৈ যেতিয়া অনা হ'ব, সেইকাৰণে এইবিলাক ঘৰ দুৱাৰ মোচা কাচা নিয়ম হয়। আপোনালোকৰ ফালে এনেকুৱা নিয়ম আছে নে নাই সেইটো জনাবচোন। আৰু যিহেতু কেমেৰাটো ধৰা অলপ অসুবিধা হৈছিলে, এওঁক ক'লোঁ অলপ ধৰি দিয়ক না, তাৰপিছত তেওঁ সেয়া ধৰি দিলে। এতিয়া মই চোতাল মুচি আছোঁ, আৰু পথাৰলৈ ইফালে ভাতো ৰেডি কৰিব লগা হৈছে। মানে কামৰ ব্যস্ততাৰ মাজত বহুতকে হয়তো সময় দিব পাৰে না, কোনেও বেয়া নাপাব। আৰু মোৰ ভিডিঅ'বোৰ চাই আপোনালোকে মৰম দিয়ে বাবে বহুত বহুত আপোনালোকক ধন্যবাদ দিছোঁ। কিন্তু দৈনন্দিন কামবোৰ মই এনেকৈ ব্যস্ত হৈ থাকোঁ, মানে ঘৰ দুৱাৰ কামবোৰ চব ময়ে কৰিব লগা হয়। আৰু যিহেতু খেতিৰ পৰিৱেশ আছে, আৰু নিজৰ কামবোৰতো কৰিবই লাগিব হয়। এয়া চোতাল মুচিছিলোঁ, গোবৰ দি মুচিছোঁ। আপোনালোকে চাগে ঘিণে কৰিব, কিন্তু উপায় নাই, আমি চোতাল গোবৰ দিয়ে মুচোঁ, যিহেতু বালি ঢেৰ হয় আৰু ধান থ'ব লাগিব। ফাইনেলি মোৰ চোতাল মোচা কামটো শেষ হৈ গ'ল। শেষ হোৱাৰ পাছতে এলাহো লাগিছে, আকৌ ইফালে ভাত বনাবও লগা হ'ব। চাহ একাপ বনালোঁ, বনাই লৈ চোতালতে সেই মুচি থোৱা চোতালখনতে বহি লৈ মালপোৱাৰ সৈতে চাহ এয়া খাই আছোঁ। চাহ একাপ খাই নল'লে যেন অলপ ভাগৰ লাগিব, সেইকাৰণে চাহ একাপ খাই লৈ আকৌ পাকঘৰত যাব লগা হৈয়ে আছে। এইফালে পথাৰত মানুহ আছে, নকৰিলেতো নহ'ব। আৰু বছৰেকত এইটো ছিজনত আমি কামবোৰ কৰি থ'লেহে গোটেই বছৰটো খাব পাৰিম, যিহেতু খেতিৰ পৰিৱেশ ঘৰত। সেইকাৰণে আজি ধান আনি পাইছেহি। মই অকণমান ভিডিঅ' কৰি থৈ দিলোঁ। নেটখন পাৰিলে মানে, যিহেতু ট্ৰেক্টৰখন সোমোৱাব লাগিব, আৰু মানে ভেটি তোলা নতুন মাটি আছিলে, ধানবিলাক অনিষ্ট হ'বৰ কাৰণে সেইখন নেটখন পাৰি পেলাই এতিয়া ট্ৰেক্টৰৰ সহায়ত আমাৰ ঘৰত ধান আনি থাকিব। এয়া ধান আনি আছে, তাৰপিছতে সেয়া আৰু অকণমান ভিডিঅ' কৰি থৈ দিলোঁ। এয়া চাওক, ধান আনি আছে ট্ৰেক্টৰ দি। এয়া আৰু এতিয়া ইয়াৰ পৰা ডাঙৰিবোৰ এঠাইত মানে জম কৰিব, তাৰপিছতে আকৌ মেচিন দিয়ে ধান মাৰিব। সেয়া ফাইনেলি এইখিনি হৈ গ'ল। সেয়া ধান দেখিছে, সেয়া ধান, এয়া খেতি। ইমানখিনি কষ্ট কৰিলে ঘৰৰ ভাত খাব পোৱা যায় হয়, সেইকাৰণে কৰিবই লাগিব। সেয়াত আছে, আৰু বাৰান্দাত এয়া আছে, আৰু ধান কাটি আছে, আনিব লগা আছে। এয়া ধান, বৰা ধান আছে, ৰঞ্জিত খালি। আৰু এইটো মাছ আনিলে। এই মাছটো মানে কি, পথাৰৰ মানুহক এনেকৈ নিজে খোৱাৰ নিচিনাকৈ খোৱালেহে মানুহেও ভাল পাব ন, সেইকাৰণে সেয়া মাছ আনিলে। আৰু সেই মাছটো মই এতিয়া বনাম দুপৰীয়াৰ কাৰণে। জিন্দা ফিচাৰীৰ পৰা উঠাইছিলে। কি মাছ বুলি সুধিলোঁ, পাছতহে গম পালোঁ বোলে কি কৰ্চ মাছ বোলে। কিন্তু মোৰ ইমান তেল, মই ইমান ভালো নাপাওঁ, তথাপিও এতিয়া বনাবই লাগিব। এইটো কৰ্চ মাছ। আৰু এয়া মাছ বাচি চাফা কৰি ল'লোঁ। 1 মিনিটো মানে এনেই থাকিব পৰা নাই, গম পায়নে? কোনেও বেয়া নাপাব দেই। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে সেইটো জনাবচোন। আৰু কিবা ভুল হ'লে আপোনালোকে কৈ দিবচোন। আৰু এয়া আলু, এয়া মানে কাঠ আলু বুলি কয়, আপোনালোকে কি বুলি কয় নাজানো। কাঠ আলু, সেয়াও ধুই চাফা কৰি লৈ এতিয়া কাটি লৈছোঁ। এইখিনি প্ৰথমতে মই ধুই লৈ এতিয়া মই বইল কৰি ল'ম, মানে বইল কৰি ল'লে খাবলৈ বেছি ভাল হৈ যায়। আৰু মই মাছখিনি হালধি আৰু নিমখ দি এতিয়া মই ফ্ৰাই কৰি ল'ম। ইফালে আলু বইল হোৱাৰ পাছতে সেই একেখন কেৰাহীতে মই এতিয়া মাছ ফ্ৰাই কৰিম। আৰু মাছ ফ্ৰাই সকলোখিনি জানেই, তথাপিতো দেখাইছোঁ আৰু অকণমান। মাছখিনিও ভাজা হৈ গ'ল। এতিয়া মই তাতে অলপ তেল দিলোঁ, পিঁয়াজ দিলোঁ, শুকান জলকীয়া দিলোঁ, পাঁচফোৰণ দুটামান দিলোঁ। ইয়াত মছলা মই ব্যৱহাৰ নকৰোঁ। আৰু সেই বইল কৰি থোৱা কাঠ আলুখিনি মই এতিয়া তাতে দিলোঁ, হালধি দিলোঁ, আৰু নিমখ দিলোঁ, দি এতিয়া ধুনীয়াকৈ লৰাই দিম। যিহেতু পানী গৰম কৰি থৈছিলোঁ, সেই পানীখিনি এতিয়া মই তাতে ঢালি দিলোঁ। এতিয়া উতলিব লৈছে, এয়া উতলি আছে, দেখিছেনে? আৰু কাঠ আলু মাছৰ এই আঞ্জাখনৰ কথা ক'ব নালাগে, বহুত সোৱাদ হয়, বহুত ভাল লাগে, মোৰতো বহুত ভালেই লাগে। আৰু যিহেতু আলহী আছে, পথাৰত মানুহ আছে, এতিয়া উতলি থাকোঁতে মই মাছখিনি তাতে মই দি দিলোঁ। এতিয়া লাহেকৈ লৰাই দিছোঁ। ফাইনেলি হ'বলৈ হৈছে। অকণমান সময় মই এতিয়া সিজিবলৈ দিম। তাৰে পাছতে মোৰ হৈ গ'ল। এয়া চাওকচোন, কিমান ধুনীয়া। এইফালে স্কচ, চয়াবিন, আলু ভাজি বনালোঁ, এইফালে মাছৰ পেটু, আৰু ইয়াত দালি। এয়া সকলোখিনি যোগাৰ কৰিলোঁ। এতিয়া মানে পথাৰলৈ বান্ধিব হৈ গৈছে, সেইকাৰণে সকলোখিনি লৈছোঁ। এতিয়া এই বাতিটো মই দেখাইছোঁহে দেই, কিন্তু খাবলৈ নহয়, আগতে আলহীক দিহে খাব পাৰি হয়। সেইকাৰণে তথাপি বাতিটো মই সজাই দেখালোঁ। কাঠ আলু আৰু মাছৰ সেই ৰেচিপিটো মোৰ যে খুবেই প্ৰিয় হয়। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ময়ো এতিয়া পথাৰলৈ বান্ধি দি খেদাওঁ। বাই বাই।